ডেঙ্গু আমি প্ৰতিৰোধ কৰিব পাৰোঁ, কিন্তু কেনেকৈ? বৰ্তমান সময়ত ডেঙ্গুৰ সংক্ৰমণ খুবেই বাঢ়িছে আৰু সেইকাৰণে গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই কেইটামান আমাক ভাল ভাল ইনফৰ্মেশ্যন দিছে। ভাবিছোঁ যে আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ যাতে আপোনালোকেও নিজকে এই মাৰাত্মক বেমাৰৰ পৰা নিজকে ৰক্ষা কৰিব পাৰে। প্ৰথম পইণ্টটো হ'ল, পানীৰ টেংকিবোৰ ভালদৰে বন্ধ কৰিব লাগিব। দ্বিতীয়তে, আমি যেতিয়া বাহিৰলৈ ওলাই যাওঁ তেন্তে ফুল স্লীভ কাপোৰ পিন্ধিব লাগিব। তৃতীয়তে, যেতিয়া আপুনি দিনতো শুৱে তেতিয়া আঁঠুৱা তাৰি পেলাইহে শুব। আৰু 4 নম্বৰত, খিৰিকী আৰু দৰ্জাত যিবোৰ আমি নেট পায় সেই নেটবোৰ ব্যৱহাৰ কৰিবলৈ শিকক, যাতে মহ ভিতৰলৈ আহিব নোৱাৰে। দিনৰ সময়ত যিহেতু ডেংগুৰ সংক্ৰমণ খুবেই বেছি, আশা কৰোঁ আপোনালোকে এই একদম চিম্পল পইণ্ট ভাবি চালে, বহুতেই সহজ কিন্তু হয়তো আমি কৰিবলৈ ক'ৰবাত আমাৰ মানে ৰৈ যায় আৰু সেইকাৰণে আমি বিপদৰ সন্মুখীন হওঁ। আৰু আশা কৰোঁ আপোনালোকে এইখিনি মানি চলিব আৰু আপোনালোকে নিজক ৰক্ষা কৰিব। ডেংগু হ'লে কিছুমান লক্ষণ আমি দেখিবলৈ পাওঁ আৰু সেই লক্ষণসমূহ হ'ল, খুব বেছিকৈ জ্বৰ উঠা, চকুৰ যেতিয়া মুভমেণ্ট কৰা হয় তেতিয়া চকুৰ মুভমেণ্ট কৰিলে তেতিয়া চকু বিষায়, পিঠিৰ বিষ উঠা, মূৰৰ বিষ উঠা আৰু গামৰ পৰা তেজ ওলোৱা, এনেকুৱা ধৰণৰ যদি লক্ষণসমূহ আপুনি দেখিবলৈ পাইছে তেন্তে অতি সোনকালে চিকিৎসকৰ পৰামৰ্শ লওক আৰু আপুনি নিজকে ৰক্ষা কৰি ৰাখক। ডেংগুৰ লক্ষণসমূহ দেখাৰ লগে লগে আপোনাৰ প্ৰথম কামটো হৈছে যে আপুনি ওচৰৰ চিকিৎসালয়লৈ গৈ তেজ পৰীক্ষা কৰক। আৰু যিবোৰ আমাৰ চৰকাৰী চিকিৎসালয় আছে তাত ডেংগুৰ তেজ পৰীক্ষাটো সম্পূৰ্ণৰূপে বিনামূলীয়া। আশা কৰোঁ আপোনালোকে ভিডিঅ'টি চাই ভাল পালে। যদিহে ভাল পাইছে তেন্তে আপোনালোকৰ যাক আপোনালোকে কেয়াৰ কৰে তেওঁলোকক আপোনালোকে এই ভিডিঅ'টো শ্বেয়াৰ কৰিব পাৰে। আজিলৈ আহিছোঁ, থেংক ইউ, ভালে থাকিব, সুস্থ থাকিব।